হৈ যাব ধুনিয়া ঘৰ বনাই দিলো ডক্টৰ ঘোষ খোৱা আপোনাৰ কাৰণে মই এটো নতুন ঘৰ বনাই দিলো কেনেকুৱা লাগিছে দেখিবলৈ ঘৰটো বালো ধুনীয়াই বনালা খালি আকৌ মানুহবিলাকে মোৰ ঘৰটো ভাঙি নেপেলালে হৈছে ডক্টৰ জীয়ে এইটো ঘৰত এতিয়া ধুনীয়াকৈ থাকিবলৈ পাৰিব আৰু ডক্টৰ জী আপোনাৰ ঘৰটো মই বহুত কষ্ট কৰি বনাই দিলো এতিয়া মোক ডাঙৰ কৰি দিয়ক আগৰ নিচিনাকৈ ভাল কৰি দিয়ক বেজীটো দি দিয়ক কেনেবাকে তুমি যদি ডাঙৰ হৈ যোৱা তাৰপিছত আৰু মোক তুমি পাহৰি থাকিবা মোৰ ফিজটো এল নাপাম মই ডাঙৰ হোৱাৰ পিছত আপোনাক বিস্কুট এচটা দিম বুলি কৈছো নহয় হব নহব মোক এতিয়াই লাগিব মানুহে মোক পৰুৱা বুলি ভাবি মাৰিহে পেলাব পিটিকি পিটিকি সেইবিলাক মই নাজানো মুঠতে মোক ফিজটো লাগিব তাৰপিছতহে তোমাক মই ডাঙৰ কৰিম দে তেৰিকা বৰ বেয়া মস্কিলত ফচি গলো পাই কিবা এটা দিব নোৱাৰিলে এতিয়া মই এনেকে থাকিব লাগিব সৰু হৈ আপুনি চিন্তা নকৰিব ডক্টৰ জী আপোনাৰ কাৰণে মই কিবা এটা বিচাৰি যাওঁ বাৰু ব'লা চুপাৰহিৰো এনমেন তোমাৰ লগতে ময়ো যাওঁ বিচাৰিবলৈ আহকচোন বাৰু পৰুৱা ককাই এখন ঘাঁহনিৰ মাজত কি বস্তু বিচাৰি পাওঁ পাম আৰু ইয়াক আলু মই ডাঙৰ ল'ব নাও এনেকেই থম তেতিয়াহে মোক কি খুৱাই খুৱাই থাকিব যি টি বস্তু আমি তাৰপিছত মই একেবাৰে আৰামছে শুই বহি খাইহে থাকিবলৈ পাৰি পালো ই কাম কলি গলি মোক খুৱাই থাকিব মই হলে বিচাৰিব নোৱাৰো দেই ঘাঁহনিৰ মাজত জুমি জুমি চাই চাই চকু টকু একেবাৰে বিষাই গৈছেগে ইমানখিনি ঘাঁহনিৰ মাজত মৰি আছে নে বাচি আছে এতিয়া আমি গমেই নাপাওঁ নহয় একো ঐ তই কোনো লোকালিগে তোক যে আমি বিচাৰি আছো বিচাৰিহে পোৱা নাই দেখৰে এতিয়া বচাবলৈ আমাক চিঞৰি থাকিলেও আমি তাৰ মাতটো শুনি নাপাওঁ মানুহটোৱে সৰু হৈ গ'ল আৰু তাৰ মাতটোও সৰু হৈ গ'ল লগতে আমি দীঘলক বিচাৰিবলৈ মেলা কেইটা বুদ্ধি লগাব লাগিছিলে ন দোস্তি কিনো বুদ্ধি লগাবি আৰু মানে আমাৰ ওচৰত দেখোন আৰু বুদ্ধিয়ে নাই বুদ্ধি লগাই লগাই শেষেই হৈ থাকিলে মোৰাহী দাদা মোৰ ওচৰত কিন্তু বুদ্ধি এটা আছে আকৌ চম্বুক লগাই লগাই বিচাৰিবি নেকি দীঘলক চম্বুক লগাই লগাই নহয় এইবেলি বেলেগ এটাহে বুদ্ধি লগাম কি বুদ্ধি লগাবি মলোৱা পিণ্টু দেখিবি নহয় বৈ এতিয়া আমি হাতিয়াৰ লৈ আহোগে জানো পাই কি হাতিয়াৰ আনিবলৈ লগ ধৰিছ তই আৰে দেখিবি নহয় এইবেলি আমি দীঘৰক বিচাৰি উলিয়ামেই বৈচোন বাৰু অ বৰুৱা ককাই এইবিলাক দেখোন ঢেৰ নাফু গছ আছে এইবিলাককে ডক্টৰৰ ওচৰলৈ লৈ যাওঁ নেকি খোৱাবলৈ আৰে কি কথা কৈছা চুপাৰহিৰো এনমেন এইবিলাক বিষাক্ত নাফু এইবিলাক নাফু খালে ডক্টৰ মৰিয়ে থাকিব তেতিয়াহ'লে এইবিলাক বিষাক্ত নাফু খুৱাই ঘোচ খোৱা ডক্টৰটো মাৰিয়ে পেলাওঁ নেকি মোক যে ডাঙৰ কৰি দিয়া নাই আৰে তুমি কি কথা কৈছা তুমি এবাৰ হ'লেও ভাবি চাইছা নাই সেইটো ডক্টৰ মৰিলে তোমাক কোনে ভাল কৰি দিব আকৌ আইঅ মাই গড হয়তো মই সেইটো কথা ভাবিয়ে চোৱা নাছিলো পৰুৱা ককাই আপুনি ঠিকেই কথা কৈছে ডক্টৰটোক বচাই ৰাখিবই লাগিব মই থাকিলে মৰো চেচ আৰু এতিয়া আৰু ভাল বস্তু এটা খুৱাই ডক্টৰজনক ফুচৰোৱাটো তোমাৰহে কাম আৰু আহকচোন বাৰু পৰুৱা ককাই কিবা এটা বিচাৰিবই লাগিব এতিয়া ব'লা চবে একেবাৰে চকু মেলি মেলি ভালকে চাব দেই দেখিলে একেবাৰে চিঞৰি দিব হব দে তই খালি দলংখন ওলাই দে দে বলোৱা আমি পুৰা চাই আছো তই খালি লাহে লাহে ঘাঁহনি ওপৰে ওপৰে দলংখন ওলাই লৈ গৈ থাক ঐ দেচোন দে বাৰু এইবেলি টিকটক বিচাৰি পাম পাম লাগিছে পাম ওলাইছো হে আৰু তেতিয়া পৰুৱা ককাই চিন্তা নাই পাই গলো ঘোচ খোৱা ডক্টৰলৈ মিঠাই পাই গলো ক'ত পালা আকৌ মই যে দেখি পোৱা নাই ওপৰত সেইপা ফুল গছ দেখিছে নহয় তাৰ পৰাই মিঠাই পাই যাম এতিয়া ফুল গছত মিঠাই লাগি আছে নেকি নহয় পৰুৱা ককাই ফুলত যে ৰেণু লাগি থাকে সেইবিলাক মই আনি একেবাৰে গোটাই গোটাই ধুনীয়া মিঠাই বনাম একেবাৰে কেকৰ নিচিনা ফুলৰ ৰেণুৰ পৰা মিঠাই বনাব পাৰে জানো পৰুৱা ককাই আপুনি দেখা নাই নেকি মৌবিলাকে যে ফুলৰ ৰেণু লৈ লৈহে মৌচাক বনাই একেবাৰে মিঠা মিঠা মৌজোল ওলাই যায় তুমি আকৌ কেনেকে বনাবা তুমি মৌ নহয় তুমি মানুহে যেনেকে নহলেও কষ্ট কৰি হলেও বনাবই লাগিব নহলে মোৰ হাতত আৰু বেলেগ ৰাস্তা নাই এতিয়া মই মিঠাই কত বিচাৰি পাম তেতিয়াহলে যি কৰা কৰা আৰু তুমি
ৰ বাপেকে ফুল গছজোপাত উঠি প্ৰথমতে ফুলৰ ৰেণুবিলাক গোটাই গোটাই জমা কৰিল, তাৰপিছতহে মিঠাই বনাম। কি যে পাল্লাত পৰিলো, এতিয়া ফুল গছত উঠিবলগীয়া হৈছে। এতিয়া মুঠতে মিঠাইটো বনাই আৰু ঘোচখোৱা ডক্টৰক খুৱাই এইখন ঘাঁহনিৰ মাজৰ পৰা ওলাইহে যাব লাগে আৰু দেই। যে দুৰ্গা মা, শক্তি দাও শক্তি দাও, অকণমান আছে আৰু, যেনে তেনে উঠি ফুলৰ এডোখৰ লৈ আহোগেই। মাই গড, যেনে তেনে বাৰু ফুলপাহত উঠিবলৈ পাৰিলো। এতিয়া ফুলৰ ৰেণুখিনি লৈ পেলাই যোৱাগেহে ভাল আৰু, নহলে ইমান ওপৰত উঠি আছো, কেনেবাকে পৰিলে হাত ভৰি ভাঙিলে চেচেহে আৰু। মিঠাই বনাবলৈ ফুলৰ এনু বুটলি পৰিছো আকৌ। দেখাহে বিনোদ, আমাৰ মৌচাক বনাবলৈ থৈ দিয়া ফুলৰ ৰেণু এইটো লৰাই চুৰ কৰিছে। আপোনালোকে আঁতৰ বুলি কলে মই আঁতৰি যাম নেকি? কিবা এইবিলাক আপোনালোকৰ ফুল বুলি নাম লিখা আছে নেকি আপোনালোকৰ? মই যেনে তেনে মিঠাই এটা বনাই এইখন ঘাঁহনিৰ পৰা ওলাই যামগে বুলি ভাবিছো, এইকেইটা মৌমাখি আহি মোক আকৌ একদম দম দিবলৈ আহিছে। নাযাওঁ নাযাওঁ, মই ফুলৰ ৰেণু লৈহে যাম, আপোনালোকৰ সেইকেইডাল গজাললে মই ফুপটো ভয় নকৰে। বিনোদ, দেখিছনে বাৰু এইটো মানুহৰ পোৱালি আমাক দম দিছে, আমাক চিনি পোৱা নাই, মানুহে আমাক দেখিলেই পলাই। আৰে এইখন কি আহিছে ৰে? আৰে নৰেন্দ্ৰ মোদী আহিছে নেকি ৰে হেলিকপ্টাৰত? এইখন দেখোন ড্ৰোন উৰি পৰিছে, কোনে উৰাইছে আকৌ এইখন? দেখিছেনে বাৰু, আছেনে বাৰু তিখৰ ফুলপাহতে? ওহে নাই চোন, উঠনিটো দেখোতে ফুলপাহৰ মাজতে আছিলে, সি পটককে নাইকিয়া হৈ থাকিলে যে। আৰে বিন্দু কলে তই কেনেবাকে বেলেগ এপাহ ফুলকে চিঙি লৈ আহিলি নেকি? তাত আৰু বেলেগ ফুল নাই হলে নহয়, এপাহে ফুল আছিলে, সেইপাহকে চিঙি আনিছো মই। তেতিয়াহলে পিন্টু কলে তয়ে চাগে ফুলপাহ চিগোতে জোকাই দিওঁতে তিখৰ তলত সৰি পৰিলে। পিন্টু তই লাহেকে ফুলপাহ চিঙিব নোৱাৰিলি নেকি? আৰে মই কি জানো, তিখৰে টানকে ধৰি আছিলে বুলিহে ভাবিছিলো। মলোৱা ড্ৰোন উৰাই দে, টকলা সৰু কাম এটা দিছিলো সেইটোকে ভালকে কৰিব নোৱাৰিলি।